দুটামান বেলুন বান্ধি দিছে ওপৰত আৰু ভাত বাঢ়ি আছে ফালে ধুনীয়া উৎপাত কৰি থকাৰ কাৰণে ধুনীয়া তো আগতে মই ভাত দি দিলোঁ দুইজনী খাবতো তাৰ খুব চালাড ভাল পায় দুজনী আমাৰ আৰু তাতে মুৰ্গীৰ মাংস এফালে দালি পিঠা কৰি তাতে মাংস ভাজি আৰু একো নাই আৰু তাৰপিছতে এইফালে ওচৰতে খ্ৰীষ্টমাছ চলি আছে আৰু ওচৰত খ্ৰীষ্টান মানুহ আছে ওচৰৰ গাঁওখনত তাতে মানে গান বাজনা চলি আছে আৰু আমিও মানে ভাল লাগিছে সিহঁতৰ খ্ৰীষ্টমাছ ভালকৈ যাওক আমিও ইয়াত এসাঁজ ভাত খাই দিওঁ আৰু পোৱালিকেইটা আমাৰ পিকনিক খাওঁ বুলি কৈ থাকে কিন্তু পিকনিক নহয় আৰু এনেই ওপৰতে আহি ওপৰতে ভাত খাব সেনেকৈ খাওঁ বুলি লৈ আনিলোঁ কুকাৰে চুকাৰে গোটেই দাঙি লৈ আনিছোঁ গোটেই মুখাই মাথা দাঙিব নোৱাৰা হৈছে ব্যস্ত খোৱাত ময়ো ব্যস্ত হৈ যাওঁ ৰ খোৱাত আমাৰ টিকলি দুজনে ধুনীয়াকৈ ডাঙৰ মানুহ সমান সমান বহি ধুনীয়াকৈ ভাত খাইছে এনেকুৱা একেলগে পালে মানে ভাত খাই সৈতে নিজে ভাত খায় আৰু মই খাবলৈ দিওঁ মুখখন আবুল দাবুল লৈ থাকে নহয় থাকক বুলি ওপৰত দালি পিঠা আৰু আজিৰ ভিডিঅ'টোৰ পৰা আৰম্ভ কৰি ভিডিঅ'টোতো অলপ আগতে দেখাই পালোঁ ওপৰত কেনেকৈ ভাত খালোঁ পোৱালিকেইটাক লৈ ভাত পানী খোৱাৰ পাছত এতিয়া আবেলি সময়ত অকণমান বৰষুণ দিলে ইয়াত এতিয়া বতৰটো অকণমান ডাৱৰীয়া কোনোবা সময় দৰ্দ কৰে কিন্তু আজি মানে বেছি ডাৱৰীয়া হৈ আছিল সেইবাবে মানে বৰষুণো দিল অকণমান আবেলি সময়ত বেছি গৰম অকণমান পৰিছে তাৰ ঠাণ্ডাটো বেছি লগাব নালাগিছে আৰু বৰষুণটো কৰি তেনেহ'লে মই এনেকুৱা চুৱেটাৰ নিপিন্ধো পোৱালিকেইটাৰ লগত থাকি থাকি মোৰ বিৰাট গৰম লাগে মোৰ ঠাণ্ডাই নালাগে মোৰ আজি ঠাণ্ডা লাগিছে মোৰ যে বাইদেউজনী ওচৰৰ বাইদেউজনী আমাক এখন এনেকুৱা মানে কাপটান যে চুৱেটাৰ বনাই দিছিলে সেইকেইখন মানে সুযোগ পোৱাই আমি পিন্ধাবলৈ আমাৰ সেইকেইজনী বিৰাট লেতেৰা খেলে একদম পিন্ধাবলৈ ভয় লাগে ভাবিছোঁ আপোনালোকক আজি মানে দেখুৱাওঁ ভালকৈ ওচৰত চুৱেটাৰখন কেনেকুৱা আৰু ঘৰত পোচা দিয়ে বনাইছে আৰু ঘৰে বনোৱা বস্তু তথাপিও মানে ভাল লাগিছে পিন্ধুৱাইছিলোঁ মই ধুনীয়াক এতিয়া অকণমান দেখুৱাম কেনেকুৱা লাগিছে আমাৰ ধুনীয়াক পিন্ধোৱাৰ পাছত আমাৰ লেতেৰাকেইজনী মুখ চুখ নোধোৱা কৰি পিন্ধাইছোঁ মই ৰাতিপুৱা ভাগতে আৰু ইয়াৰ চুৱেটাৰ ধুনীয়াকৈ মুনি দি দিছে এয়া আৰু তুমি পোচা দিবলৈ বুজিছিলে বাই মই দিব নিদিলোঁ মই এনেকৈ ৰছী দিবলৈ দিছোঁ এইটো ৰছী দিয়াৰ কাৰণে বেছি ভাল লাগিছে যেন লাগিছে আৰু মানে আৰু এই দুটা এনেকৈ এইটো দুটা দি দিছে এইটো সেইটো মানে বেছি ফুটি উঠিছে যেন লাগিছে আৰু এখন ফুটাটো চাগে বেলেগ বেলেগ আনিলে এখন অকণমান হেৰি হয় অকণমান এইটো অকণমান হাৰ্ড হাৰ্ড লাগে আৰু চুবলৈ কিন্তু একো নাই গম নাপায় ইমান কেমেৰা কিন্তু ৰিয়েলত মানে দুজনী মানুহ পিন্ধিলে গম পায় আৰু এখন অকণমান ফুটাটো বেলেগ এখন অকণমান বেলেগ ইয়াতো অকণমান ব্ৰাইট দিছে এইটো মানে ঘৰত বনোৱা বস্তু হ'লে এতিয়া আপোনালোকক অকণমান দেখাওঁ ধুনীয়া কেনেকুৱা লাগে কিনো এডাল বুজা কম পেলনি যায় এইটো চব্জি বনালে মানে কি থাকে আর সেইখিনি মই বাছি ল'লোঁ আৰু দেখিছোঁ জাবৰ বেছি ওলাইছে মুঠত ওপৰলৈ আৰু অকণমানহে ওলাইছে এইখিনি আৰু মই ইয়াতে দিম ইয়াতে ফুলকবি দিম মাছ আছিলে বেছি ভাল লাগে আৰু এইকেইদিন নিৰামিষ তাৰপিছত আলু বিলাহী আৰু ফুলকবি দিম এইবিলাক সৰু এইবিলাক মানে এইবিলাক শাক মোৰ মানে ফেভৰাইট শাক মই মানে ভাল পাওঁ মই বজাৰত গ'লে সেইবোৰহে কিনি আনো আৰু সেইদিনা ছানডে দিনা বজাৰ ময়ে কৰি গৈছিলোঁ যোৱাকালি তাৰপিছত যোৱাকালি মই এয়াই লৈ আছোঁ এদিন এনেকুৱা 10 টকা 10 টকা সেইখিনি ডাষ্টবিনত সোমাই লওঁ এইখিনিৰ লগত মই বিলাহী দিম পিঁয়াজ দিম আদা নহৰুটো মোৰ এই দুটাই মেইন আৰু এয়া মটৰ দিম ফুলকবি দিম যি যি আছে চব দি দিম তাতে
এই ফুলকবিখিনি মই বাছি লৈছোঁ, বাছি লৈ এতিয়া গৰম পানীতহে প্ৰথমত ধুই ল'ম দেই। পানী গৰম কৰিছোঁ, চিমি পানী ফুলকবিখিনি মই বইল কৰি লৈছোঁ, হালধিখিনি মই দি ল'লোঁ। এয়ে খাব এটাই চবজি আমাৰ। চবজি প্ৰায় হ'লে আৰু দেই, বিলাহী চাটনি এই দুটাটো বৰ হুলস্থুল কৰি থাকে, সৰু দুটাটো নহয় আৰু মাজু দুটা মানে ইমান হুলস্থুল কৰি থাকে। এতিয়া কাশ্মীৰী আমাৰ ভাত বাঢ়ি আছে আৰু হোষ্টেলৰ পৰা অহাৰ পাছত সিহঁতে কিবা কিবি কৰিয়ে থাকে, ভাত শাকো বনায় অলপ অলপ যিহকে। আৰু এয়া তাইক ভাত বাঢ়িবলৈ দিছোঁ আৰু মনদীপে পাপৰ ভাজিলে আৰু হানিয়ে আদা নহৰু পিঁয়াজ চিয়াজ গুচাই দিলে সেনেকৈ, আৰু মোৰ ইয়াৰ চব্জিখিনি হ'লে আৰু সোনকালে সোনকালে দি দিওঁ ভাত। এটা ভাত খাবি, ভাত খাবি, ভাত ভাত খাবি, এটা ইমান পুৱাই পুৱাই কথাটো কি বাৰু বাইদেউ লগত? এইজনী আমাৰ পৰিলে মুখখন ফেলেঙা হৈ থাকিলে, কান্দি কুটি নাক চাক ৰঙা হৈ থাকিলে, আৰু আমাৰ এইজনী পৰিলে মানে বৰ মুখখন পেটেকা পিটিকি হৈ থাকে আৰু সদায় আমাৰ ডাঙৰজনীয়ে বচাবলৈ আহে। আৰু এনেকৈ যদি পৰে চাবা সদায় আমাৰ ডাঙৰজনী বা সৰুজনী, ডাঙৰজনী পৰিলে সৰুজনী যায় যেনিবা, কিন্তু ডাঙৰজনী কিন্তু আমাৰ বেছি আৰু মানে আগৰ পৰা তাই প্ৰথম শিকিছে এইটো, এজনীয়ে পৰিলে এজনীক বচাবলৈ ইমান ধুনীয়াকৈ তাই ধুনীয়াকৈ এতিয়া হাতখন বিচাৰি ওলাব আৰু ডাঙৰ সৰুজনীক ধুনীয়াকৈ মানে উঠাই দিব। আৰু সদায় এজনীয়ে এজনীয়ে মানে পুৰা ছাপৰ্ট কৰে আৰু দুইজনীয়ে, এনেকৈ এজনীয়ে যদি পৰে এজনীয়ে মানে বচাব আৰু সেই জেগাখিনিক মানে মাৰিব সেনেকুৱা। সিহঁতৰ সৰু সৰু এইকেইটা বস্তু চাই খুব ভাল লাগে আৰু মানে দিনটো মানে ইমান বদমাচি কৰে, ইমান দুষ্ট কৰি থাকে, সেইবোৰো মানে পাহৰি যোৱা হয় আৰু সিহঁতৰ মৰমতে এইখিনি। আৰু সিহঁতৰ মানে এই বস্তুখিনিয়ে খুব ভাল লাগে, দিনটো মানে সময় টাইমটো কেনেকৈ গুচি যায় ক'বই নোৱাৰোঁ। আৰু ধুনীয়াকৈ দেখিছেনে ডাঙৰজনীয়ে সৰুজনীক কেনেকৈ উঠালে, তাই আমাৰ এনেও সৰুজনী অকণমান আদৰীয়াহেন। ভিডিওটো বহুত দীঘল কৰি দিলোঁ আৰু ইয়াতে এণ্ড কৰোঁ। ভাল লাগিলে লাইক আৰু ছাবস্ক্রাইব কৰি দিব আৰু এটা কমেণ্ট কৰি দিব যদি আপোনালোকৰ ড্ৰেছটো ভাল লাগিছে, মোৰতো খুবেই ভাল লাগিছে।
আৰু পিন্ধিবলৈ কমফৰ্টেবল হৈছে মানে আহন্তে আৰু ইয়াতে এন কৰো আৰু আমাৰ সিম্বা ওলাইছে বেচাৰাটো বাহিৰ যাবলৈ নাপায় ৰুৱা কেতত যায় মানুহ চাবলৈ যায় বেচাৰা সেইখিনি লৈ তাৰ সীমা আৰু বাই বাই